নমস্কাৰ ফ্ৰেণ্ডছ, ইনফৰমেশ্যন আছামিজ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ। ফ্ৰেণ্ডছসকল, আজি গুৰুত্বপূৰ্ণ খবৰটো হ'ল যে ইণ্ডিয়ান নেভিৰ চেইলৰ ৰিক্ৰুইটমেণ্টৰ পৰা 350টা টোটেল নতুন পদ ওলাইছে আৰু ইয়াৰ বাবে HSLC পাছ হ'লে মাত্ৰ আপুনি এপ্লাই কৰিব পাৰিব। গতিকে ইয়াৰ বাবে সম্পূৰ্ণ তথ্য ভিডিঅ'টোত কম সময়ৰ ভিতৰত আলোচনা কৰিম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক ফ্ৰেণ্ডছসকল, এই নটিফিকেশ্যনটো আহিছে ইণ্ডিয়ান নেভিৰ ফালৰ পৰা আৰু ইয়াৰ বাবে টোটেল ভেকেঞ্চি আছে 350টা আৰু অনলাইন এপ্লিকেশ্যন কৰিব লাগিব ইয়াৰ বাবে। আৰু চাওক, ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে চাওক, ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেট মাষ্ট হেভ পাছড মেট্ৰিকুলেশ্যন এক্সামিনেশ্যন। আপুনি মেট্ৰিক পাছ, কমচে কম মেট্ৰিক পাছ কৰিব লাগিব। মেট্ৰিক পাছ কৰিলে ইয়াৰ বাবে এলিজিবল হ'ব। তাৰপিছত চাওক কি পোষ্ট আছে, চিফ আৰু ষ্টিৱাৰ্ড আৰু হাইজেনিষ্ট, এই তিনিটাৰ পোষ্ট আছে। আৰু চাওক ইয়াতে বয়সৰ সময়সীমাটো আছে, এইটো বৰ গুৰুত্বপূৰ্ণ হয়। এইটো চাওক বয়সৰ সময়সীমাটো, কেডেট শুড বৰ্ণ বিটুইন 1 এপ্ৰিল 2001 টু 30 ছেপ্টেম্বৰ 2004। আপোনালোকে অৰ্থাৎ 17ৰ পৰা 20 বছৰ হ'ব লাগিব আপোনালোকে, অৰ্থাৎ আপোনাৰ জন্ম 2001 চনৰ 1 এপ্ৰিল আৰু 30 ছেপ্টেম্বৰ 2004 ইয়াৰ মাজত হ'ব লাগিব, তেতিয়াহে আপুনি ইয়াৰ বাবে এলিজিবল হ'ব। তাৰপিছত চাওক পে এণ্ড এলাৱেঞ্চৰ চাওক, ডিউৰিং ইনিচিয়েল ট্ৰেইনিং আপোনালোকে প্ৰথম ইনিচিয়েলৰ সময়ত 14,600কে পাৰ মান্থ দিয়া হ'ব। জইনিং হোৱাত ইনিচিয়েলত যেতিয়া আপোনালোকৰ ট্ৰেইনিং কমপ্লিট হ'ব, তাৰপিছত আপোনালোকক 21,700ৰ পৰা 69,100 পাৰ মান্থকে দিয়া হ'ব। তাৰপিছত ইয়াৰ পিছত আপোনালোকৰ প্ৰমোশ্যন হ'ব। এতিয়া চাওক চিলেকশ্যন ক্ৰাইটেৰিয়া আপোনালোকৰ প্ৰথমতে ৰাইট এণ্ড টেষ্ট হ'ব। দ্য কুৱেশ্যন পেপাৰ উইল বি বাইলিংগুৱেল হিন্দী এণ্ড ইংলিছ, হিন্দী আৰু ইংৰাজী ভাষাত হ'ব কুৱেশ্যন পেপাৰ। আৰু দ্য কুৱেশ্যন পেপাৰ উইল কম্প্ৰাইজ 2 ছেকশ্যন, ছায়েন্স এণ্ড মেথমেটিক্স এণ্ড জেনেৰেল নলেজ, এইকেইটাৰ বিষয়ৰ পৰা আহিব কুৱেশ্যনত। দ্য ষ্টেণ্ডাৰ্ড অফ দ্য কুৱেশ্যন পেপাৰ উইল বি দ্য 10th লেভেলৰ কুৱেশ্যন আহিব আপোনাৰ ইয়াতে, যিহেতু এইটো মেট্ৰিক পাছ কৰাৰ পিছতে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে এভেইলেবল ফৰ দ্য এক্সামিনেশ্যন ইজ এভেইলেবল অন ৱেবছাইট www.joinindiannavy.gov.in। এই ৱেবছাইটত আপোনালোকে এক্সামিনেশ্যন দিব লাগিব। ডিউৰেশ্যন অফ এক্সামিনেশ্যন আপোনালোকৰ এক্সামিনেশ্যনৰ সময়টো হ'ব 30 মিনিট। অল কেণ্ডিডেট আৰ এপিয়াৰিং ফৰ এক্সামিনেশ্যন উড বি ছাবজেক্টেড ফৰ PFT ফিজিকেল ফিটনেছ টেষ্ট। আপোনালোকে যদি এইটো এক্সামিনেশ্যন কৰে, তাৰপিছত আপোনালোকক ফিজিকেল ফিটনেছ টেষ্টৰ কাৰণে মাতা হ'ব। 1.6 কিলোমিটাৰ ৰান হ'ব উইদিন 7 মিনিট ইয়াৰ মাজত, আৰু 10 পুছ-আপ, এইবিলাক এনেকৈ ফিজিকেল ফিটনেছ টেষ্ট হ'ব। তাৰপিছত ফিজিকেলৰ পিছত আপোনালোকে মেডিকেল টেষ্ট, যদি আপোনালোকে ফিজিকেল যিটো ফিটনেছ টেষ্ট যদি কোৱালিফাই কৰে, তাৰপিছত আপোনালোক মেডিকেল টেষ্ট লোৱা হ'ব। আৰু আপোনালোক মেডিকেল টেষ্টত চাওক, ইয়াতে হাইটটো হ'ব লাগিব মিনিমাম 157 চেণ্টিমিটাৰ আপোনালোকৰ হাইট হ'ব লাগিব। আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। www.joinindiannavy.gov.in এইটো ৱেবছাইটলৈকে গৈ আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। তাৰপিছত চাওক হাউ টু এপ্লাই, আপোনালোকে এইটো ৱেবছাইটলৈকে গৈ অনলাইন, ইতিমধ্যে কৈ দিছোঁ, এইটো ৱেবছাইটলৈকে গৈ অনলাইন এপ্লিকেশ্যন কৰিব লাগিব। আৰু এতিয়ালৈকে অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হোৱা নাই, 19 জুলাইৰ পৰা ষ্টাৰ্ট হ'ব আৰু 23 জুলাই হৈছে ইয়াৰ লাষ্ট ডেট। গতিকে আপোনালোকে ইয়াৰ বাবে যদি এলিজিবল আৰু ইণ্টাৰেষ্টেড হয়, তেন্তে এপ্লাই কৰিব। আপোনালোকে এইটো এপ্লাই কৰাৰ আগতে ভালদৰে নটিফিকেশ্যনটো কৰি চাব। নটিফিকেশ্যনটো মই ডেছক্ৰিপশ্যনৰ লিংকত প্ৰভাইড কৰি ৰাখি থ'ম। গতিকে এইখিনি আছিল ভিডিঅ'টো। যদি ভাল লাগিছে তেন্তে লাইক কৰিব, নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰে, তেন্তে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।